হয়, আপোনালোকে ঠিকেই দেখিছে, ই কোনো ছায়েন্স ফিকশ্যন মুভিৰ চিন নহয়, কোনো কল্পবিজ্ঞান ছবিৰ চিন নহয়, ই হৈছে এক আচল প্ৰাকৃতিক পৰিঘটনা, ই অতি বিৰল। আৰু ইয়াক স্পেচিয়েল নাম এটাৰে জনা যায়, সেই নাম হৈছে অৰোৰা। এই লাইটটোৰ নাম হৈছে অৰোৰা। আৰু ই দেখাত পচিবল হয় কেৱল পৃথিৱীৰ কোনো কোনো নিৰ্দিষ্ট ঠাইতহে। আহক আমি চাওঁ এই পৃথিৱীৰ কোন ঠাইত পচিবল হয় দেখা। ইয়াক আমি কেৱল পৃথিৱীৰ নৰ্থ আৰু ছাউথ পলতে দেখা পাওঁ। নৰ্থ পলত ইয়াক বেলেগ নামেৰে জনা যায়, যাৰ নাম হৈছে নৰ্দাৰ্ণ লাইটছ। ই নৰ্থ পলৰ কেনেডা, নৰৱে ইত্যাদি দেশত দেখা পোৱা যায়। ছাউথ পলত ইয়াৰ নাম বেলেগ, তাক কোৱা হয় ছাউদাৰ্ণ লাইটছ। ই অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ড আদি দেশত দেখা পোৱা যায়। এতিয়া আমি চাওঁ এই পৰিঘটনাটো কেনেকৈ হ'ব পাৰে। আপোনালোকে নিশ্চয় ভাবিছে এই পৰিঘটনাটো সম্ভৱ হয় পৃথিৱীৰ মেগনেটিক ফিল্ডৰ কাৰণে, অৰ্থাৎ পৃথিৱীৰ চুম্বকীয় ক্ষেত্ৰৰ বাবে। পৃথিৱীৰ নিজৰ চুম্বকীয় ক্ষেত্ৰ আছে, সেই বিষয়ে আমি বেলেগ এটা ভিডিঅ'ত পিছত ডিছকাছ কৰিম। এতিয়া আমি চাওঁ আমাৰ সূৰ্য। সূৰ্যত এনি টাইম হাইড্ৰজেন আৰু হিলিয়াম গেছৰ সংযোজনৰ ফলত নিউক্লিয়াৰ ফিউজন হৈ থাকে। নিউক্লিয়াৰ ফিউজনৰ ফলতে সূৰ্যই তাপ আৰু প্ৰকাশ সৃষ্টি কৰে, আৰু তাৰ লগতে সূৰ্যত কিছুমান ছ'লাৰ ফ্লেয়াৰ সৃষ্টি হয়, মানে সূৰ্য ধুমুহা। এই ছ'লাৰ ফ্লেয়াৰবোৰ পৃথিৱীৰ যোনটো মেগনেটিক ফিল্ড আছে, মেগনেটিক ফিল্ডৰ ওচৰলৈ গুচি আহে। আৰু যেতিয়াই পৃথিৱীৰ মেগনেটিক ফিল্ডলৈ গুচি আহে, পৃথিৱীৰ মেগনেটিক ফিল্ডে এই ছ'লাৰ ফ্লেয়াৰবোৰ কাটি পেলায়। কিন্তু মেৰু অঞ্চলত, মানে নৰ্থ পল আৰু ছাউথ পলত এই মেগনেটিক ফিল্ড উইক হোৱাৰ বাবে এই ছ'লাৰ ফ্লেয়াৰবোৰ সোমাই আহে, আৰু আমাৰ এটমস্ফেয়াৰ, মানে বায়ুমণ্ডলত থকা অক্সিজেন আৰু নাইট্ৰজেনৰ লগত ৰিয়েক্ট কৰি পেলাই এই অতি মনোমোহা লাইট সৃষ্টি কৰে, যি আমি দেখা পাওঁ আমাৰ পৃথিৱীৰ নৰ্থ পল আৰু ছাউথ পলত। ধন্যবাদ।